আসলতে রানা গোস্বামী ডাঙরিয়া আজ কংগ্রেসের পর পদত্যাগ করলে তো দুইজন ওয়ার্কিং প্রেসিডেন্ট কংগ্রেসের দিলে এতিয়া প্রেসিডেন্টরে ফালা নেক্সট হয়তো কোনো দিন দেখি পাম যে এটা প্রেসিডেন্টে রিজাইন করেছে তো লাহে লোধীর ভূমিকা কিনে আমি পালন পালন লাগিব রাইজর বহু কথা আছে যে সদনের মজিয়াত আমি উত্থাপন করে থাকি সদনের বাইরে তো এটা গণতান্ত্রিক আন্দোলন আমি গঢ়ি তুলিব লাগিব এতিয়া আৰু এইকাৰণে মই কৈছোঁ লাহে লাহে মানুহৰ আপোনালোকে চাব মই কিবা প্ৰিডিকশ্যন কৰিছোঁ কিবা ভুল হৈছে নেকি আপোনালোকে চাব ছাব্বিছত বিজেপিৰ অসম অসমত বহুত কমিব আৰু লাহে লাহে একত্ৰিছলৈকে মানুহে এই অৰুণোদয় ইণ্ডিভিজুৱেল বেনিফিচিয়াৰী স্কীম ইভেণ্ট মেনেজমেণ্টৰ নিচিনা গভমেণ্ট চলোৱা এইবিলাক লগ লাহে লাহে এৰিব এইটোতো হ'ম এইটো এইটোতো আৰু কোনো কথা নাই এইটোতো ৰাইজে কৈ আছে মই কোৱা কথা নাই ইভেন মুখ্যমন্ত্ৰীও এতিয়া ভয় পায় মুখ্যমন্ত্ৰীয়েও এতিয়া ভয় পায় যে কংগ্ৰেছ গ'লেতো আজমল আহি যাব সেইটো তেওঁৰ এটা বয় সেইকাৰণে তেওঁ বিধানসভাত ক'লে যে দোকান বন্ধ কৰি দিম ছাব্বিছত ইউ ডি এফৰ কথা ক'লে ইউ ডি এফৰ দোকান বন্ধ কৰি দিম হাফিজ ৰফিকুল্লে ক'লে যে আমাৰ মাইক বন্ধ কৰি তেওঁ কৈছে দোকান বন্ধ কৰি দিম মই মুখ্যমন্ত্ৰীক চেলেঞ্জ কৰি আছো একত্ৰিছত আপোনাৰ দোকান বন্ধ কৰিম আপুনিটো বিধানসভাত কৈছে সিদিনা আপোনাক কৈ আছো আপোনাৰ দোকান একত্ৰিছত আমি বন্ধ কৰিম ছাব্বিছত ভালকৈ জুচ দিয়াৰ কাৰণে ৰেডি থাকক আৰু একত্ৰিছত আপোনাৰ দোকানখন আমি বন্ধ কৰিম আছে কংগ্ৰেছটো এতিয়া লাহে লাহে মই কি ক'ম আৰু মই ক'ব লগা কিবা আছে নেকি কংগ্ৰেছৰ যদি ৱৰ্কিং প্ৰেছিডেণ্ট বিধায়কসকল গ্ৰাছৰুটৰ মানুহখিনি যায় কংগ্ৰেছ অফিচত মাৰপিট কৰে ডাঙৰ ডাঙৰ লিডাৰবিলাকে এজনৰ এজনক আনজনক বিৰুদ্ধে পষ্টাৰিং কৰে অফিচে অফিচে ঠায়ে ঠায়ে কংগ্ৰেছে যদি প্ৰাৰ্থী নাপায় বিচাৰি বিচাৰি তো নগাঁও আৰু ধুবুৰী ধুবুৰীতো এতিয়া বাৰু কোনো নাযায় নগাঁও আৰু কৰিমগঞ্জত যদি প্ৰাৰ্থীকেন্দ্ৰিক সংঘাত থাকে বাকী কোনো সমষ্টিত প্ৰাৰ্থীৰ নাম নাই তালিকা নাই তো লাহে লাহে এইটোতো ৰাইজৰ মাজত কংগ্ৰেছ এক প্ৰকাৰ নিজে নিজেই কাজিয়া কৰি নিজৰ দোকানখন বন্ধ কৰিবলৈ গৈ আছে তো সেইকাৰণে আমাৰ ওপৰত দায়িত্ব বহু বেছি এতিয়া গোটেই অসমৰ ৰাইজৰ মাত মাতিব লাগিব আমি গোটেই সমস্যাখিনি উত্থাপন কৰিব লাগিব সেই দায়িত্ব অসমৰ ৰাইজৰ হৈ আমি পালন কৰি যাম আৰু আমাৰ বিশ্বাস যে আমাক অসমৰ ৰাইজে একত্ৰিছত অকল ইউ ডি এফ বুলি নহয় ৰিজনেল ফ'ৰ্চখিনিক একত্ৰিত কৰি অসমৰ স্বাৰ্থত কিবা এটা নতুন চিন্তা কৰিব বুলি অসমৰ ৰাইজে মই আশা কৰোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা